and welcome to another episode of Mandy's Food Hunt. Aji apuna brand new or fresh episode loi apunalkor sole moi ahisu. Aru as you can guess, aji asu GS Road. Mane imane hulostholiya ta poribe. I'm sure apuni mok khuna pai ase. Anyways, GS Road personally mur eta favorite area hoy. Karon bishekke bibhinno dhoronor khaddo, bibhinno dhoronor fast food jodi kobat puwa jay, hetu hoise GS Road. Aru hekarone aji ami choose korilesu etu area. Aru aji ami jam GS Road re ekhon mor famous food joint hole. Jar naam Food Exx. Exactly. Our Food Exx or whatever, I'm sure, bohute nijoke relate korbo paribo. Karon GS Road bibhinno dhoronor offices ase, corporate offices ase. Aru dekho je, you know, bibhinno dhoronor corporate or you know, employees hokole, lorai hok ba swali, prottekei ahi iyate hoyto nijor lunch to kore, ba hoyto evening kibara khabo bisare. Aji tate ami goi kibara recipe aji hikim. Aru teoloke aji ki khabo, I don't have any clue, but then we have to find it out. Gotike aji amar show to hobo khube beshi interesting, aur of course, khube beshi hulostulia, aur tar loge loge khube beshi chatpata. Gotike aji show to arambho kore disu Mandy's Food Hunt, apuni thakok mur hoye. Enjoy korok aji GS Road or a traffic jam special amar show to. So we have lot many things in special. All you got to do is, you know, sit back, enjoy. Gotike pen paper rakhok ready, aur mur hoye thakok Mandy's Food Hunt. So guys, apni to gome paise aji ami so Food Exx hole aru Mandy's Food Hunt aji exclusively GS Road or a popular food joint khon aru ei joint khonor bikhoye aji bishekhabe kotha bolibo amar logot ase the one and only owner of Food Exx Mr. Bhavesh Boru ami tekhero hote kotha bolim apnak prothomote thank you janaisu apnar somoy khini amak dile so it was really a pleasure to have you know us in the show aru of course it is anibo bisariso Food Exx or bahut prashno ase mur murot Food Exx eta naam নিজেই যে এস্টাবলিশ হৈছে আৰু এনেকুৱা এটা পৰ্যায় পাইছে এটা পপুলারিটি বিশেষকৈ খাদ্যৰ ক্ষেত্ৰত যে এতিয়া মানে প্ৰত্যেকে জানে Food Exx আৰু কোনো দ্বিতীয় বা ছেকেণ্ড থট নাহে যেতিয়া Food Exx-ৰ খোৱাটোৰ কথা আমি কও বিশেষকৈ বিৰিয়ানী হওক ৰোল হওক বা এনি আদাৰ ফুড আইটেম সো আপুনি নিজে ভাবিছিল নে কেতিয়াবা যে ইমান টুম্বলৈকে গুচি যাব পপুলারিটি বা কিবা ষ্ট্ৰেটেজি লৈছিল নেকি যেতিয়া ফাৰ্ষ্ট মই Food Exx খোলো তেতিয়া মই তেনেকৈ ভবা নাছিল কাৰণ মই খোলোতে ফাৰ্ষ্ট 10x10 এটা ৰুম তলত এটা ৰুম আছিল সেই ৰুমটোত খুলিছিল খোলাৰ পিছতে মই দেখিলোঁ যে অলপমান কাষ্টমাৰ যদি সেইটো দেখিলোঁ ভাল লাগিলে তেতিয়া আৰু মই মোৰ লাকেও ব্যৱহাৰ কৰিলে নেক্সট ৰুমটো মই পাই গ'লোঁ নেক্সট ৰুমটো মানে তলত মই ডাঙৰকৈ অলপ বনালোঁ বনোৱাৰ পিছত টেকৱে কাউণ্টাৰ হৈ গ'ল তাত হোৱাৰ পিছত এই কিছুদিন পিছত মই ভাবিলোঁ যে অলপ বহাৰ ছিষ্টেম কৰিব পাৰিলে ভাল ক'ত পাম আৰু সেয়ে মই ক'লোঁ যে লাকে একবাৰ ব্যৱহাৰ কৰিব লাগিব বুলি ক'লোঁ এই ফাৰ্ষ্ট এই ৰুমটো পাই গ'লোঁ তো এই ৰুমটো যেতিয়া মই পালোঁ এই ৰুমটো পোৱাৰ লগে লগে এই ৰুমটোত মই ধুনীয়াকৈ বস্তুটো অলপ চেটিং কৰিলোঁ মানে মই সামৰ্থ অনুযায়ী কৰিলোঁ আৰু ভালেই ৰিজাল্টটো পাইছোঁ ভালে হেৰি হৈছে আৰু তেনেকৈ হৈছে গতিকে সাধাৰণতে দেখা হয় যে কোৱা যায় যে ইউনো এক্স বস্তুটো বৰ এটা মানুহৰ কাৰণে লাকি নহয় আপোনাৰ কাৰণে Food Exx-টো খুব লাকি হ'ল আপোনাৰ কাৰণে এক্স ৱৰ্ডটো কৈছোঁ চ' নামটো কি হিচাপে ৰাখিলে Food Exx-ৰ পৰা অলপ ইনস্পায়াৰ্ড আছিল নেকি ডেফিনেট মই Food Exx-টো মই ক্ৰিকেটৰ হেৰিত কিবা খেলোঁতে এনেকৈ মই দেখিছিলোঁ যে এই অলপ ৱৰ্ল্ড কাপ কিবা এনেকুৱা Food Exx দেখিছিলোঁ তেতিয়া ফুড ফুডটোতো আহি আছে ফুডৰ পৰা মই ফুড ৱৰ্ল্ড কিবা কিবি এনেকৈ ভাবি ভাবি কেলকাতাত মই এঠাইত বহিলোঁ বহি উঠাত যে মই কি নাম দিম ফুড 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 এনেকৈ গৈ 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 Food Exx-টো মোৰ ভাল লাগিল Food Exx পৰি গ'ল এতিয়া কিমান বছৰ হ'ল আপোনাৰ এইটো মোৰ 8 বছৰ হ'ল আৰু এটা বস্তু মন কৰিবলগীয়া যে জি এছ ৰোডত বা গুৱাহাটীত ৰাতি বিশেষকৈ ক'ৰবাত ক'ৰবাত মানে কাউণ্টাৰ ফুড কাউণ্টাৰ খোলা পোৱাটো ইটছ ইম্পচিবল কিন্তু যি দেখোঁ যে ক'ৰবাত নহয় এটলিষ্ট লাষ্ট ডেষ্টিনেশ্যন আমি সদায় Food Exx-ৰ এটলিষ্ট বিৰিয়ানীটো পাওঁৱে মানে বিশেষকৈ মই দুৰ্গা পূজাৰ কথা ক'ব বিচাৰিছোঁ যেতিয়া ফেষ্টিভেল ছিজন আহি আছে আপোনালোকৰ সাংঘাৰিকভাৱে ভিৰ হয় আৰু বিক্ৰীটো আপোনালোকৰ লাইক নন ষ্টপ মই নিজে যিটো পাইছোঁ আৰু এবাৰ মই ৰাতি 2:30 আহি দেখিছোঁ যে লাষ্ট পিচ অফ বিৰিয়ানী মই পাইছিলোঁ এটা পেকেট চ' আপোনালোকৰ ফেষ্টিভেলছ খানা বনাইছো মোৰ কুকবিলাক বাহিৰৰ পৰা আনিছো তাহাঁতৰ কাৰণে কুকৰ কাৰণে মই বহুতখিনি ব্যৱস্থা কৰোঁ থকা খোৱা লোৱা ইভেন মই কুকক মই ফ্লাইটত অনা নিয়াও কৰিছো ইমাৰজেঞ্চি যিহেতুকে মোৰ দুজন কুকৰ এজন কুক ছুটি দিয়াৰ পিছত এজন কুক এনি টাইম থাকে সেইজন কুকৰ কিবা এদিন এনেকুৱা এটা ইমাৰজেঞ্চি হৈ গ'ল তাক মই বাই ফ্লাইট কেলকাতা পঠালো বাই ফ্লাইট কেলকাতা বনাইছো সব এনেকুৱা অলপমান ফেচিলিটি তাহাঁতকো দিব লাগে কাৰণ মোৰ তাহাঁতৰ ওপৰতে বেছ কৰি মই ৰেষ্টুৰেণ্ট গৈছো মই যদি মালিক হৈ বহি থাকি মই তাহাঁতৰ চাওঁ তেতিয়া
গমে পাইছে আমাৰ শ্ব'টোৰ উদ্দেশ্যটো কি, আমি গুৱাহাটীৰ বিভিন্ন ৰেষ্টুৰেণ্টত ঘূৰি ফুৰো আৰু কাৰণটো এইটো যে আমি তেওঁলোকৰ ভালৰ ভাল ৰেচিপিটো আমি গৈ পেলাই শিকো আৰু আমাৰ যিসকল ভিউৱাৰ্ছ আছে আমি তেওঁলোকৰ সৈতে শ্বেয়াৰ কৰোঁ। গতিকে এতিয়া আপোনাৰ লগত আমি কথা পাতিলোঁ, আমি এতিয়া তললৈ যাম, গৈ পেলাই আমি আপোনালোকৰ কিচেন জ'নত গৈ পেলাই কেইটামান তন্দুৰী আইটেম শিকিছোঁ। ঠিক আছে, ঠিক আছে, তেন্তে আমি আকৌ কথা পাতিম তেখেতৰ সৈতে। এইখিনিতে আমি গুচি যাওঁ আমাৰ কিচেন জ'নলৈ, তেতিয়ালৈকে লৈ লওঁ এটা কমাৰ্চিয়েল ব্ৰেক। বি বেক আফটাৰ দ্য ব্ৰেক। আপুনি চাই আছে মেণ্ডিছ ফুড হান, আজি আছে জি এছ ৰোড ফুড এক্স। Right now, we're listening to another show.